নিশ্চিত আজিৰ পৰা আৰম্ভ হৈছে অলিম্পিকৰ মহাৰণ আৰু এইবাৰ তৃতীয়বাৰলৈ অলিম্পিক খেলা সুযোগ পাইছে অসম কন্যা লাভলীনা বৰগোহাঁই আৰু লাভলীনা এইবাৰ একমাত্ৰ অসমৰ খেলুৱৈ যি ভাৰতৰ প্ৰশিক্ষক প্ৰশান্ত দাস ডাঙৰীয়া প্ৰশান্তা আজিৰ পৰা অলিম্পিকৰ খেল আৰম্ভ হব শুভাৰণি অনুষ্ঠান আছে কিমান আশাবাদী আপুনি এইবাৰ লাভলীনাৰ প্ৰদৰ্শনক লৈ হয় প্ৰথমতে মই লাভলীনাক শুভেচ্ছা জনাইছো আৰু লাভলীনাৰ যি প্ৰথমখন খেল তাই অৱতীৰ্ণ হব সেইখন হ'ব নৰৱেৰ বক্সাৰ ছুনিভা ফষ্টাৰ্ডৰ বিৰুদ্ধে একত্ৰিছ জুলাইত হ'ব আৰু মই আশা কৰোঁ যে সেইখন খেলত লাভলিনাই এটা ব্যৱধানত জিকিব জিকি পেলাই তাই কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰিব আৰু লাভলিনাৰ যি সপোন টকিঅ' অলিম্পিকত তাই ব্ৰঞ্জ মেডেল অৰ্জন কৰাৰ পাছত তাই আকৌ পেৰিছ অলিম্পিকতো যোগ্যতা অৰ্জন কৰিলে আৰু তাইৰ যি সোণৰ পদক অৰ্জন কৰাৰ যিটো সপোন মই ভাবোঁ এইবাৰ পেৰিছ অলিম্পিকত এই সপোন বাস্তৱত পৰিণত হ'ব বুলি মই আশা কৰিছোঁ আৰু লাভলীনা এইবাৰ আপোনালোকে গম পাইছে যে লাভলীনা ট'কিঅ অলিম্পিকত ছিক্সটি নাইন কেজি ৱেটত খেলিছিলে এইবাৰ লাভলীনা খেলিব ছেভেণ্টি ফাইভ কেজি মিডিল ৱেটত ৱেটত খেলিব তাই আৰু এই ছেভেণ্টি ফাইভ কেজিত তাই যেতিয়া ছুইচ কৰিছে কৰাৰ পিছত তাই বেক টু বেক আমাক মেডেলো আনিছে ভাৰতলৈ ওমেনছ ৱৰ্ল্ড ৱমেনছ বক্সিং চেম্পিয়নশ্বিপত তাই সোণৰ পদক বুটলিবলৈ সক্ষম হৈছিল আৰু এছিয়ান গেমছত তাইৰ ৰূপৰ পদক বুটলিবলৈ সক্ষম হৈছে আৰু লগতে পেৰিছ অলিম্পিকলৈ কোৱালিফাই হৈছিল সেই মই আশা কৰোঁ যে এইবাৰ আমি এটা ভাল ফলৰ আশা কৰিব পাৰোঁ কাৰণ আৰু আমাৰ কাৰণে এটা মানে ভাল কথা কি যে লাভলীনা বেক টু বেক দুটা অলিম্পিকত মানে তাই অংশগ্ৰহণ কৰিবলৈ সুবিধা পাইছে তাই নিজৰ চেষ্টা তাই যিটো কষ্ট কৰিছে সেই কষ্টৰ ফল এতিয়া তাই পাইছে আৰু লগতে তাই যিখিনি ইমান দিনা তাইৰ যিটো এক্সপেৰিয়েঞ্চ তাই যিখিনি বিভিন্ন বক্সাৰৰ লগত খেলিছে তাই বহুতখিনি গেম খেলিছে অলিম্পিকৰ আগতো তাই গৈ পেলাই তাই জাৰ্মানীত তাই প্ৰেক্টিছো কৰিছে তাত তাৰপিছত তাই তাই গেমো খেলিছে মই ভাবোঁ এইখিনি তাইৰ এতিয়া কামত আহিব আৰু আগন্তুক দিনত তাই নিজৰ স্কিলখিনি তাই খেলত লগাব আৰু তাই যিটো সপোন সোণৰ পদক অৰ্জন কৰাটো তাই এবাৰ ভাৰতলৈ অসম ততামত ধনশ্ৰীলৈ সোণৰ পদক লৈ আহক আনি পেলাই নিজৰ দেশক গৌৰৱান্বিত কৰিব বুলি মই আশা কৰিছোঁ যিহেতু লাভ নাইন কেজি অলিম্পিকত নাই ওৱেটটো নাই আৰু বঢ়াব লগা হৈছে তাৰ ডায়েটটো ল'ব লগা হৈছে বডি অট'মেটিক অলপ ষ্ট্ৰেংথ আৰু বেছি পাব আৰু তাইৰ যিটো হাইট হাইটটো এটা ডাঙৰ প্লাছ পইণ্ট হয় মই ভাবো আৰু জি টো বস্তু আছে এটা হ'ল নিজৰ চেষ্টা লাকি ৱাইড বুলি মই ভাবোঁ আৰু মই আশাবাদী যে এইবাৰো অলিম্পিকত আমি মানে সোণৰ পদক এটা ভাৰতলৈ লাভদিনাই আনিব বুলি মই আশা কৰোঁ যিহেতু সময় কলা প্ৰশিক্ষণ আপোনাৰ পৰা লৈছিলে মই আপোনালোকৰ চেনেলৰ মাধ্যমত প্ৰথমতে লাভলীনাক শুভেচ্ছা জনাইছোঁ যে নিজৰ বেষ্ট অফ বেষ্ট দিয়া আৰু আমি ৱেইট কৰি আছো যে তুমি সোণৰ পদক লৈ আহিবা আমি তাৰ কাৰণে ৱেইট কৰি আছোঁ আৰু লগতে আমাৰ ইণ্ডিয়াৰ যিমানখিনি খেলুৱৈ অংশগ্ৰহণ কৰিছে পেৰিছত মই সকলোকে আপোনালোকৰ চেনেলৰ মাধ্যমত সকলোকে শুভেচ্ছা জনাইছোঁ যাতে সকলোৱে নিজৰ বেষ্ট পাৰ্ফৰ্মেঞ্চ দি পেলাই

লভলীনা বৰগোহাঁই যি এই চেষ্টা বা লভলীনা বৰগোহাঁই ইতিমধ্যেই টকিঅ' অলিম্পিকত আচলতে পদক লাভ কৰি আমাৰ ভাৰতবৰ্ষলৈ সেই গৌৰৱ কঢ়িয়াই আনিছে বা ধনশ্ৰী মহকুমা বা অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে আৰু এই লভলীনা বৰগোহাঁই বৰ্তমান সময়ত যি পেৰিছ অলিম্পিকলৈ গৈছে তেখেতে যি তেখেতৰ যি এই যুঁজাৰু মনোভাৱ বা লভলীনা বৰগোহাঁইৰ যি এই প্ৰচেষ্টা সেই প্ৰচেষ্টাই আচলতে সমগ্ৰ ভাৰতবাসী বা অসমবাসীক ইতিমধ্যে পেৰিছ অলিম্পিকত লভলীনা বৰগোহাঁই অংশগ্ৰহণ কৰি আমাক গৌৰৱান্বিত কৰি তুলিছে তেখেতে পদক পাওক বা নাপাওক সেইটো তাতোতকৈ লভলীনা বৰগোহাঁই এই অসমৰ পৰা প্ৰতিনিধিত্ব কৰা প্ৰথম গৰাকী মহিলা আৰু তেখেতলৈ আমি অফুৰন্ত শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছো আৰু লভীনা বৰগোহাঁই যি যাত্ৰা এই যাত্ৰা আচলতে মধুৰ হওক আৰু লভীনা বৰগোহাঁই যেতিয়া টকিঅ' অলিম্পিক খেলিছিলে তেখেতে এটা কথা কৈছিলে যে মোৰ মানে লক্ষ্য স্থান হৈছে এ পেৰিছ অলিম্পিক আৰু পেৰিচ অলিম্পিকত তেখেতে যোগ্যতা অৰ্জন কৰিলে আৰু তাৰ পাছত এতিয়া এৰ তেখেতৰ তেখেতে আৰু এটা কথা কৈছিলে যে পেৰিছ অলিম্পিকত তেখেতে স্বৰ্ণ জয় কৰি আনিম বুলি আৰু লভীনা বৰগোহাঁই যি এই সপোন লভনীনা বৰগোহাঁইৰ লগতে সমগ্ৰ অসমবাসী আৰু ধনশিৰবাসীৰ যি সপোন লভনীনা বৰগোহাঁই আমালৈ স্বৰ্ণ পদক কঢ়িয়াই আনিব আৰু সেই আশা বাস্তৱায়িত হওক সেই আশা প্ৰতিফলিত হওক আৰু লভীনা বৰগোহাঁইলৈ আমাৰ মহকুমা ছাত্ৰ সন্থাৰ ফালৰ পৰা অপূৰ্ত শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিছো আহ নিশ্চিতভাৱে সকলোৱে এটা কথা বিচাৰিছে এইবাৰ টকিঅ' অলিম্পিকত পেৰিছ অলিম্পিকতো লাভীনা জিলিকিবলৈ সক্ষম হব জিলিকিব ধনশিৰি আৰু এই ধৰণে আচুৰ নেতৃবৰ্গ ইতিমধ্যে যিহেতু খেলা মাজত দুদিন বাকী আছে খেলৰ বাবে তেওঁক শুভেচ্ছা দিছে আৰু সকলোৱে আশা কৰিছে যে পুনৰবাৰ টকিঅ' অলিম্পিকৰ দৰে পেৰিছ অলিম্পিকটো লাভদিনাই পদ পদক পাবলৈ সক্ষম হ'ব আহ পদক লৈ স্বৰ্ণ কন্যা হৈ সোণৰ পদক জয়ী হৈ তেওঁ ধনশিৰিলৈ ঘূৰি আহিব অসমলৈ ঘূৰি আহিব ভাৰতৰ নাম বিশ্বৰ বুকু জিলাক জিলিকিবলৈ সক্ষম হ'ব জিলিকিবলৈ সক্ষম হ'ব